তো ফ্ৰেণ্ডছ এইকেইদিন মানে শুনিছে আপোনালোকে চাৰিওফালে বানপানীৰ নিউজে শুনি আছে নহয় জানো পুৰা বৰষুণো দি আছে বৰষুণৰ ফলত ওলাই যাবও নোৱাৰি কেনিও গতিকে আজি অকণমান বৰষুণ এৰিছে এই চেগতেই ওলাই যাওঁ গাঁৱৰ অঞ্চলত মানে ক'ৰবাত মানে পানী হৈছে গতিকে আজি হৰিয়ে মই অকণমান পাছত ওলাই যাম গৈ আপোনালোকক দেখাম Hi friends, welcome back to my channel. আজি পুনৰ নতুন এটা ব্লগলৈ স্বাগতম আহি এয়া পাই গ'লোহি বানপানীৰ ফলত মানে কেনেকুৱা অৱস্থা হৈছে এয়া চাওক না এয়া দেখা পাইছেনে পানী দেখিয়ে আপোনালোকে অনুভৱ কৰকচোন ইয়াত বানপানীৰ ফলত মানে কেনেকুৱা অৱস্থা হৈছে মানে ঘৰবিলাকত পানী সোমাই গৈছে আৰু সেইবিলাক আমি দেখাব নোৱাৰোঁ যিহেতু ইয়াৰ পৰা যাবই নোৱাৰোঁ সেইকাৰণে আপোনালোকে চাওক এই পানীখিনি চাই অনুভৱ কৰক কিমান ডাঙৰ পানী হৈছে বানপানীৰ ফলত মানে একদম পুৰা বানপানী হৈছে চাৰিওফালে বানপানী আগত মানে ৰাস্তাবিলাক ব্লক হৈ গৈছে মানে পানীৰ ফলত যাব নোৱাৰা হৈ গৈছে তো আপোনালোকে দেখা পাইছে ইয়াত আমি যোনডোখৰ ঠাইত মানে আহি পালোহি এইটো ৰাস্তা হয় এই ৰাস্তাটোৰ পৰা এইডোখৰ যাব নোৱাৰি ইয়াত ব্লক হৈ গ'ল এতিয়া মানে পানী এইফালে চাৰিওফালে পানীয়ে হৈ গ'ল আৰু আমি ইয়াৰ পৰা আৰু যাব নোৱাৰিম আৰু আপোনালোকৰ ফালেও যদি এনেকুৱা ধৰণৰকৈ বানপানী হৈছে তেনেহ'লে আপোনালোকে ওখ ঠাই বাছি লওক আৰু ওখ ঠাইত সাৱধানে থাকক আৰু আমি সকলোৱে প্ৰাৰ্থনা কৰোঁ ভগৱানক যে বানপানী অতি সোনকালে বৰষুণ কমাই বানপানীটো নাইকিয়া হৈ যাওক তাকে আমি প্ৰাৰ্থনা কৰোঁ আৰু বিশেষ দেখাবলগীয়া নাই মানে আমাৰ এইফালেও এনেকুৱা ধৰণৰ বানপানী হৈছে সেয়া আপোনালোকক অকণমান দেখালোঁ আজি ভিডিঅ'টো এয়া আছিল নেক্সট ব্লগত বা ভিডিঅ'ত লগ পাম বাই বাই